রাজবীর ভাই কি গান গায় তাৰ গান শুনিলে টেমা ছুটি যায় কি চাগে সৰুতে নাখালে একো কেক সেইবাবে তাৰ মাথাটো অলপ এক ৰাজবীৰে বং খায় ঢেকি দিলে ডাং খায় দিনক দিনে ইয়াৰ চোন উৎপাতবোৰো বাঢ়ি যায় তাকে দেখি সৰু পোৱালিবোৰো ধ্বংস পথলৈ গুচি যায় ৰাজবীৰ তোৰ ঘৰ গছতীয়া তোৰ গানৰ ৱৰ্ডবোৰ কিয় বেয়া বেয়া তোৰ ঘৰত নাই নেকি মা আৰু দেউতা স্কুলৰে বাৰান্দা কি গছকি নাপালা স্কুলৰে বাৰান্দা কি গছকি নাপালা আমাৰ ঘৰত আছে এটা কুকুৰ নাম তাৰ জেক ৰাজবীৰক জেকে পালে কৰি দিব শেষ ৰাজবীৰক দিছ দিবলৈ ৰূপজ্যোতি ইজ অলৱেজ কাম বেক ৰাজবীৰৰ বেহেলা এমচি চাইকৈ বজাওতে তাৰ ডালো ছিগিলা তাৰ ডাল ছিগাৰ পিছৰ পৰা এমচি চাইকৈ আৰু ৰাজবীৰে দিছ আদি খেলিলা কিন্তু ঈশ্বৰৰ কি যে লীলা ৰূপজ্যোতি নামৰ ল'ৰাটোকো কিয় জন্ম দিলা ইহঁতক ধ্বংসময় কৰিমেই চালা সৰুতে আমি খেলিছিলো বৰগুডু ৰাজবীৰত গানো শুনো খাবা নেকি দুডু চুডু তহঁতক কাঙন দিম কৈ থলো বৰগুডু আবে দি দিও নেকি ইহঁতক দিয়া না বেহৰৰ এনেও উৎপাতটো অলপ বেছি হৈছে বেয়া বেয়া কথা কৈ বহুত গান গাই আজিকালি নেখেলা হ'ল অৰিজিনেল কেৰম তহঁতৰ নাকত নাই নেকি অলপো চৰম ৰাৱণে সীতাক কৰিছিল হৰণ তোৰ ঘৰণী তোৰ ওপৰত নাই অকণো মৰম তোৰ আহি আছে অতি সোনকালে মৰণ তই নহবি অলপমান তোৰ মাথাটো কৰি থবি ঠাণ্ডা যিমানে তোৰ ছোৱালীৰ প্ৰতি ঠাণ্ডা উলিয়াই দিম একেচৰতে কৰি ফুৰাম তোক আমাৰ গাঁওখন লেংটা বুজি তই লবি অকণমান ঘণ্টা Okay, bye.